তো থার্ড কাউন্সিলিংৰ যিটো ৰিজাল্ট অৰ্থাৎ থাৰ্ড এলটমেণ্ট সেইটো ইতিমধ্যে আহি গ'ল। তো ৰিজাল্টটো তোমালোকে কেনেকৈ চাবা, কোন কলেজৰ কোনটো ব্ৰাঞ্চত তোমালোকে ছিট পাই গৈছা, নেক্সট তোমালোকে ইয়াতে কি কি কৰিব লাগিব, আৰু বহুতে ইয়াতে ছিট এলটমেণ্ট পোৱা নাই। অৰ্থাৎ তৃতীয় নম্বৰ যিটো লিষ্ট আহিছে কাউন্সিলিঙৰ যিটো ৰিজাল্ট আহিছে এলটমেণ্ট আহিছে সেইটো বহুতে ছিট পোৱা নাই। ছিট নোপোৱা হ'লে কি কি কৰিব লাগিব তো গোটেইখিনি তোমালোকক জনাম এইটো ভিডিঅ'। তোমালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিবা। তো তোমালোকে ইয়াতে যিটো লিংক দিয়া আছে লিংকটোলৈ তোমালোকে আহিব লাগিব। হোৱাৰ পিছত তোমালোকে ইয়াতে নিজৰ যিটো ৰোল নম্বৰ আৰু ডেট অফ বাৰ্থ দি তোমালোকে ইয়াতে লগ ইন কৰিব লাগিব। নেক্সট লগ ইন বটনত ক্লিক কৰিব, এইটো ৰোল নম্বৰ আৰু ডেট অফ বাৰ্থটো দি কেপচাৰটো ভৰাই ইয়াতে লগ ইন বটনত ক্লিক কৰিব। লগ ইন বটনত ক্লিক কৰাৰ পিছতে এনেকৈ আহি যাব, ইয়াতে লিখা আছে ইউ হেভ বিন এলটেড টু মিনিং ইঞ্জিনিয়াৰিং অফ তিনিচুকীয়া পলিটেকনিক, ইয়াতে মাকম বুলি দিয়া আছে। অৰ্থাৎ যিখন কলেজত পাইছে তিনিচুকীয়া তাৰ যিটো এড্ৰেছ হয় সেইটো এড্ৰেছটো দিয়া আছে। ইয়াতে চাব পাৰিব ইয়াতে ইনষ্টিটিউট দিয়া আছে, ব্ৰাঞ্চ দিয়া আছে, প্ৰিফাৰেঞ্চ দিয়া আছে, কেটাগৰি কি হিচাপে পাইছে, চব অ' বি চি এম অ' বি চিত পাই গৈছে। তোৰ এন চি এলখন লাগিব। ইয়াতে এলটমেণ্ট ষ্টেটাছ যিটো এইটো কনফাৰ্ম হৈ গৈছে, এতিয়াতে এডমিশ্যনটো ষ্টেটাছটো এতিয়া হোৱা নাই, পেণ্ডিং হৈ আছে, এইটো ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিলে এইটো কনফাৰ্ম হৈ যাব। তো এনেই কিন্তু আহি গৈছে, এনেই কিন্তু হোৱাৰ পিছতে ইয়াতে কি কৰিব লাগিব, যদি আপোনাৰ এনেকুৱা আহিছে বা তোমাৰ এনেকুৱা ছিট এলটমেণ্ট আহি গৈছে, ইয়াতে লিখা আছে যে ইউ মাষ্ট একচেপ্ট দিছ কাৰেণ্ট এলটমেণ্ট ফৰ কনফাৰ্মেশ্যন এণ্ড আপলোড দ্য ছিংক একচেপ্টেঞ্চ লেটাৰ। তো ইয়াতে কি কৰিব লাগিব, হয়তো বহুতে এনেকুৱা হয়তো ভাবি আছে যে ছিটটো পচন্দ নহয় বা ব্ৰাঞ্চটো চইচ হোৱা নাই, তো ইয়াতে এইটো নলওঁ, তেনেকুৱা নহয়, ইয়াতে কৈছে একচেপ্ট কৰিবই লাগিব আৰু যিটো একচেপ্টেঞ্চ লেটাৰ সেইটো আপলোড কৰিবই লাগিব, এইটো কথা ইয়াতে উল্লেখ কৰা আছে। তো এনেকুৱা কিন্তু আহিছে, এনেকুৱা কিন্তু হোৱাৰ পিছতে ইয়াতে দিয়া আছে যে ডাউনলোড একচেপ্টেঞ্চ লেটাৰ। তো ইয়াতে কি কৰিব লাগিব, এইটো ডাউনলোড কৰিব লাগিব। তো এটা ডাউনলোড হৈ গ'ল, আপোনালোকে তোমালোকে এইটো ফিল আপ কৰিবা, গোটেইখিনি ফিল আপ কৰি তোমালোকে এইটো আপলোড কৰিব লাগিব। তোমালোকে ইয়াতে সেইটো প্ৰিণ্ট আউট কৰি ফিল আপ কৰিবা, ফিল আপ কৰি ইয়াতে ব্ৰাউজ ফাইল ইয়াতে ক্লিক কৰিবা। ইয়াতে ক্লিক কৰাৰ পিছত তোমালোকে ইয়াতে যি পেজ একচেপ্টেঞ্চ লেটাৰ তোমালোকে এইটো ডাউনলোড কৰিছিলা সেইটো তোমালোকে আকৌ ইয়াতে কি কৰিব লাগিব, PDF বনাই তোমালোকে এইটো আপলোড কৰিব লাগিব। ফাইল যত ক্লিক কৰিলে ইয়াতে তোমাৰ আহি যাব, ইয়াতে তোমাৰ যিটো ফাইল আছে, তোমাৰ যিটো একচেপ্টেঞ্চ লেটাৰ আছে সেইটোত ক্লিক কৰি তোমালোকে কি কৰিব লাগিব, আপলোড বটনত ক্লিক কৰিব লাগিব। আপলোড বটনত যেতিয়া ক্লিক কৰিব সেইটো আপলোড হৈ যাব। আপলোড হোৱাৰ পিছতে তোমালোকে এইটো কনফাৰ্ম কৰিব লাগিব, মোৰ এটা মেছেজ আহিব, OTP আহিব, OTPৰ দ্বাৰা বা OTPৰ উপায়েৰে তোমালোকে এইটো কনফাৰ্ম কৰিব লাগিব। তাৰপিছত তোমালোকে কি হ'ব, যিটো এলটমেণ্ট লেটাৰ সেইটো তোমালোকে ডাউনলোড কৰিব পাৰিবা। তো এইখিনি আছিল তোমালোকক জনাবলগীয়া। ভিডিঅ' ভাল ভাল লাইক কৰিবা, চেনেলটো ছাবস্ক্ৰাইব কৰিবা, কাৰণ বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিবা। আৰু যদি কিবা বুজি পোৱা নাই, কিবা বুজাত অসুবিধা হৈছে বা তোমালোকে এই ডকুমেণ্টছটো তোমালোকে 200 KB ভিতৰত PDFটো বনাব পৰা নাই, তেনেহ'লে হোৱাটছএপত কণ্টেক্ট কৰিবা, নিশ্চয় তোমালোকক বনাই দিয়া হ'ব।